জুবিন গাৰ্গৰ মৃত্যুৰ শেষ মুহূৰ্তলৈকে আছিলে শেখৰজ্যোতি গোস্বামী আৰু এই শেখৰজ্যোতি গোস্বামীয়ে আজি যিখিনি কথা কৈছে গোটেই কথাখিনি চাই পেলাই আপোনালোকে গম পাব যে শেখৰজ্যোতি গাত কোনো ধৰণৰ দুখ নাই দুখ নাই যেন লাগে কিন্তু দুখ আছে নাই এইখিনি ইনভেষ্টিগেশ্যন কৰিলে যিটো ওলাব কাৰণ এতিয়ালৈকে সিদ্ধাৰ্থ বোলাজনক লগ পোৱা নাই যে দুয়োজনৰ মাজত যিখিনি হ'ব কথা বতৰা তেতিয়াহে গম পোৱা যাব যে কাৰ গাত ভুল কাৰ গাত ভুল নাই গোটেই কথাখিনি তাৰপিছতে ওলাই যাব ওলাবগৈ এতিয়া আমি যিকোনো এজন ব্যক্তিৰ ভাষ্য লৈ পেলাই আপোনালোকে শুদ্ধ অশুদ্ধ মানে সত্য অসত্য এইখিনি কথা বিচাৰ কৰিব নোৱাৰে যেতিয়ালৈকে এই সিদ্ধাৰ্থ বোলাজনক যেতিয়ালৈকে তদন্ত আৰু তাত নানিব তেতিয়ালৈকে গোটেই কথাখিনি মানে সত্য হিচাপে আপোনালোকে মানি ল'ব নোৱাৰিব কাৰণ সেই সেইজনক পোৱাৰ পিছতহে গোটেই কথাখিনি ওলাব এতিয়ালৈকে যিহেতু সিদ্ধাৰ্থ বোলাজন পোৱাটো অৱস্থাত আছে সেইজনক আনিলেহে

সেইটো মই ভিতৰি ভিতৰি অনুভৱ কৰি মই যে মানুহটো সঁচাকৈ দেখিলেও লাগে তাইৰ ভইচটো কেৰেক হৈ গৈছে নাখায় নুখুৱে এনেকৈ থাকে জোনালীৰ ষ্টুডিঅ'ত কি থাকে কেতিয়াবা কাহিনী কৰাত যায় তাৰ মাজত দেখোঁ আজি তিনিচুকীয়া গ'ল কিবা ইনগ্ৰেচন আছে বোলে হোটেলৰ ইন'গ্ৰেশ্যন কিবা ইন'গ্ৰেচন তাতে গৈছে তেতিয়াতো মই নাই মই নাজানো তাৰপিছত এদিনৰ কাৰণে গৈ এসপ্তাহ পিছত আহে তেওঁ তাতে কি খাইছে কি শুইছে খাইছেনে নাই কি মেডিচিন খাইছে সেইবিলাকতো মই নাজানো মেনেজমেণ্ট এটা টিম থাকে আমি তেওঁলোককে সুধোঁ দাদা ঠিকে আছেনে ইভেণ্ট ষ্টেজত যাওঁতেও আমি মেনেজমেণ্টকে সুধোঁ অঁ দাদা ঠিকে আছেনে যাব পাৰিবনে অঁ পাৰিব কেতিয়াবা কয় নাই আজি ঠিক নাই অলপ চায়াত আছে সেইকাৰণে আপুনি অলপ চাব মই ষ্টেজত এতিয়া ভাবোঁ প্ৰথম গানটো অলপ ঢিলা গান হওক যাতে কষ্টটো এফৰ্ডটো কৰোঁ দাদা ধৰি আ গানটো গাই সদায় ভাল পায় মোক কৈ কি এইটো গান গালে অলপ এক্সাৰচাইজ হৈ যায় ইমান চিঞৰিব নালাগে এইটো গান ওলাই দিবি পাৰিলে নহ'লে ৰ'দৰ চিটি গানটো ওলাই দিবি এইকেইটা গালে মোৰ অলপ ৰিলেক্স হওক মই সদায় সেনেকে থাকো চবেই কয় দাদাক অমুক গান ওলাই দিয়ক তুমু গান ওলাই দিয়ক মই সেইটো নকৰো দাদা ৱাৰ্ম আপ হোৱাৰ পিছত কেতিয়াবা লৈ যায় কেতিয়াবা নোৱাৰে আপোনালোকে দেখিছে আই এম টায়াৰ্ড মই গাব নোৱাৰো আজি গুচি যায় তিনিটা গান গাই গুচি যোৱা ৰেকৰ্ড আছে এটা গান নুগাইও আজি মোৰ গাব মন নাই বুলি কৈ গুচি যোৱা ৰেকৰ্ড আছে তেওঁ নিজৰ মৰ্জি তেওঁ নিজৰ মৰ্জিৰ মানুহ তেওঁ যে টায়াৰ্ড মই ডেৰ বছৰৰ পৰা মই নহয় ষ্টুডিঅ'ত যোন যোন গৈছিলে এক বছৰ

তাতে যোনটো ইঞ্চিডেণ্টত জুবিন দা নাই আজি মাজত আমাৰ মাজত সেইটো এটা এক্সিডেণ্ট আৰু তাৰপিছত কেনেকৈ গ'ল কি গ'ল সেইটো যদি জুবিন গাৰ্গ হয়তো পানীত মন কৰা নাছিলে কিন্তু ঠেলি দিওঁ নেকি তুমি যাব পাৰিবা নে নোৱাৰা তোমাৰ যিটো লাইফ জেকেট দিয়া হৈছে অলপ

ঘৰৰ মানুহে যাব দিয়া নাই আমাৰ মই এতিয়া তাত সিদ্ধাৰ্থৰ কাৰণেও কোনোবাই কোনোবাই কিবা ক'লে যে তাক কি আহিব লাগিব মোক কৈছে মোক এবাৰ কওক কোনোবাই যদি কৈছে যে শেখৰ আহিব পাৰে কি মই যাম কিন্তু মই এটাই শুনি আছোঁ শেখৰকো মাৰি পেলাম শেখৰক মাৰি পেলাম শেখৰক য'ত দেখা পাওঁ তোক হাড় মোৰ ভাঙি দি খোলাই খাম মোক এনেকৈ পাৰ্চনেল মেছেজ দিছে যাৰ কাৰণে মোৰ মোবাইলটো অফ হৈ গৈছে এতিয়া অফ কৰি থৈছোঁ মই কোনটো সাহসত মোৰ ঘৰৰ মোৰ মিছেছ হয় মোৰ চাৰি বছৰৰ পৰ্যন্তে মোক যাব দিব মোৰতো কোনো পুলিচ প্ৰটেকশ্যনো নাই না মোক কোনোবাই ফোন কৰি সুধিছে যে আপোনাক গাৰ্ড কৰিম মোকতো একো কৰা নাই মোৰ ঘৰতো এতিয়ালৈকে কোনো পুলিচ প্ৰটেকশ্যন নাই একো নাই নালাগেও মোক প্ৰটেকশ্যন মইতো দুখ কৰা নাই কিন্তু মই অকলে আছোঁ আপোনালোক আহিছে মোৰ ঘৰত পাইছে মই বেলেগ নাই মই এতিয়া নহয় মই তেতিয়াই যাব বিচাৰিছোঁ আৰু এতিয়াও দাদাৰ ওচৰত দাদাৰ লাষ্ট কোনে চিত কৰিব সেইটো আমাৰ অধিকাৰ নাই ফেমিলি আছে মেনেজমেণ্ট আছে তেওঁলোকে জুবিন গাৰ্গৰ অনুৰাগীকো মোক দৰকাৰ নাই ইমান দিন শেখৰক দৰকাৰ হৈছিল জুবিন গাৰ্গ গান গোৱাবৰ কাৰণে জুবিন গাৰ্গক কোনোবাদিনা লগ ধৰিবৰ কাৰণে শেখৰক এবাৰ ফোন কৰিছিল আজি ষ্টুডিঅ'ত যাব পাৰিম দাদা আছে নেকি এতিয়াতো শেখৰক দৰকাৰ নাই শেখৰত মাৰি পেলাই ভাল আজি শেখৰৰ কোনো চিকিউৰিটনেছ নাই আজি মই তাতে আছিলো মোৰ কাল হ'ল মই তাতে আছিলো পানীতো আছিলো সেইটোৱে আৰু মোক আজি এতিয়া কোনো ফোনো নকৰে আজিৰ পৰা জুবিন দাই গান গাব আপোনাক ক'ত কাৰণ দাদাক ফোন কৰিলে দাদাই কয় শ্বেখৰ লগত কৰ্ডিনেট কৰে কেতিয়া গাম মোক সেইটো কৰ্ডিনেট কৰিব দি অকল ষ্টুডিঅ'ৰ টাইমিংটো মই কওঁ মই গম পাওঁ যে দাদাই সাতটা বজাত খোৱাৰ পৰা উঠিব আঠটা মানত আহি যাওঁ বুলি কওঁ গৈ পেলাই বহুত মানুহ ফ্ৰীহে আহে গান নহয় এসপ্তাহ একমাহলৈকে বছৰ দিনলৈকে গান হোৱা নাই বহুতৰ গান কিন্তু সেইটোত মই অধিকা নাই যে মই দাদাক গোৱাই দিম ডেলিভাৰ্ডলি পাই ফ'ৰ্চলি দাদাক গাব নোৱাৰা কৈ দিম নহ'ব দাদাই যেতিয়া মন যাব গাব যাৰ হ'ব তাক দিম কিন্তু আজি মোক কোনেও এতিয়া কৈছে মাৰিম তই আহিলেতো জুবিন গাৰ্গে যাবলৈ মন কৰা নাছিল হয়তো পানীত নামিবলৈ হয়তো মন কৰা নাছিলে কিন্তু তেওঁ কোৱা হৈছে ঠেলি দিওঁ নেকি তুমি যাব পাৰিবা নে নোৱাৰা তোমাক যিটো লাইফ জেকেট দিয়া হৈছে সেই লাইফ জেকেটটো সৰু হৈছে অলপ অ তোমাক যিটো লাইভ জেকেট দিয়া হৈছে সেই জেকেটটো অলপ ডাঙৰ হৈছে সৰু এটা দিও নেকি এই ধৰণৰ মন্তব্য ইতিমধ্যে জুবিন গাৰ্গৰ পিছফালৰ পৰা আহি আছে আপোনালোকে স্ক্ৰীণত দেখি আছে যে জুবিন গাৰ্গক এজন ব্যক্তিয়ে কৈ আছে যে তোমাক ঠেলি দিওঁ নেকি তুমি নামি যোৱা একেলগে যোৱা জুবিন গাৰ্গৰ লগত আৰু এজন ব্যক্তিক লগতে পঠিয়াই দিব বিচাৰিছে এই ধৰণৰ যিটো ইতিমধ্যে আপোনালোকে স্ক্ৰীণত দেখি আছে ভিডিঅ'টো তাত গোটেই কথাখিনি কোৱা হৈছে গম পোৱা গৈছে জুবিন গাৰ্গৰ পৰিকল্পিত হত্যা কৰা হৈছে নেকি হয়তো তেওঁলোকে প্ৰি প্লেনিং কৰি আহিছিল জুবিন গাৰ্গৰ নহয় তেওঁ এনেকুৱা এনেকুৱা কৰিম এই ধৰণৰ এই ধৰণৰ প্ৰি প্লেনিং তেওঁলোকে আগতীয়াকৈছিল নেকি

মানে অলরেডি ভাবি আমার ফ্লাইট ল্যান্ড করেছে সাতটা বজাত দাদা আইস দেড়টা বাজার চারিটা বজাত দাদা গুহী পাব মই পাইছো সাতটা বজাত অলরেডি দাদার প্রসেসল মানে দাদা লই গেল ইমা মানুষ এয়ারপোর্টত কেউ রকি আছে ভাবিছো কি মোক মারিবাস কারণ সবাই সঙ্গে কে যে ই এখন ফ্লাইটত গে আছে ইয়াক ইয়াতে পাবি ইয়াক মারি পেলাম যদি মৃত্যু আছে ইয়াতে হব পিছত দেখ মানুষবিল যেতে হে মানে আমার অজিত মার্কেট দাদা সন্দীপন দেখিল মো কপালে ইয়াত ক

ঘৰৰ পৰা ফোন কৰিছে তই বাহিৰত হৈ যাব মাৰি দিব না মোৰ মুখত মাক্স এখন আছে না কিবা আছে মই অপেনে আহিছো মই ঢুকি ঢুকি অহা নাই পিছত মোৰ দুখ লাগিছে আৰু ভাল লাগিছে মনটোত দাদাই মোক লাষ্টৰ দিনাও যে কৈ মেচিছিল তোৰ লগত মই আছো মৃত্যু হৈ দাদা মোৰ লগত কফিনটো কফিনত শুইও আহিছে দাদাই কিন্তু দাদালে ঠিক কৰা ফাইটো দা নাই মোৰ লগত আইছে তার পৰিয়ালৰ লগ হিচাপে ভাতি হিচাপে সন্দীপনে যেতিয়া হস্পিটেলত লৈ গৈছিল জবিন গৰগক তেতিয়া মোবাইলটো বিচাৰিছিল সিদ্ধাৰ্থৰ পৰা কিন্তু সিদ্ধাৰ্থে মোবাইলটো দিয়া নাই বুলি উল্লেখ আছে কিন্তু মোবাইলটো নিদিয়াৰ কাৰণটো কি আছিল কিবা কোম্পানী নেকি এয়াৰপৰ্টত বিচাৰিছিল সন্দীপনে বিচাৰিছিল দাদাৰ ডেকটো দাদাৰ কাপোৰটো দাদা জুতাটো সব সন্দীপনে আনিছে বেগত তাৰ পিছত মোৰ ফোনটো দি দিও এ সিদ্ধাৰ্থে গলে ফোনটো নিদিও

খেলি দিওঁ নেকি এ তুমি নামি যোৱা একেলগে যোৱা জুবিন গাৰ্গৰ লগত আৰু এজন ব্যক্তিক লগতে পঠিয়াই দিব বিচাৰিছে এই ধৰণৰ যিটো ইতিমধ্যে আপোনালোকে স্ক্ৰীণত দেখি আছে ভিডিঅ'টো তাৰ গোটেই কথাখিনি কোৱা হৈছে গতিকে জুবিন গাৰ্গৰ এই ভিডিঅ'টোৰ পৰা ইতিমধ্যে গম পোৱা গৈছে জুবিন গাৰ্গক আচলতে

ছিংগাৰ ইণ্ডিয়া এইজন মানুহৰ এনেকৈ মানে উইক হৈ পেলাই কিয় থাকিব লগা হ'ল তেওঁ ঘৰটো বনাবলৈ আমাৰ এটা এটা মিউজিচিয়ানক সুধিলে আপোনালোকে আমাৰ যদি বাকীকেইজন মিউজিচিয়ানক সুধে চবেই ক'ব ঘৰটো বনাবলৈ কিয় দাদাই ফিটা কাটিব যাব লগা হ'ল দাদাই ঘৰটো বনাবলৈ কিয় প্ৰগ্ৰেম কৰিব যাব লগা হ'ল দাদাৰ পইচা ইমানেই নোহোৱাৰে হ'ব নেকি ইমান সাহসী ৰাখি হৈছে সেই সাহসটো ৰাখক আৰু যি সঁচা সেইখিনি তদন্তত আপুনি আৰু সঁচাই মানে